Namaskar. Newsdesk Sevalloi Swagatam Studio Moi Dimpi. Baksar Goreswar Janagostiya Sanskritik Oikya Manch Ahomor Karjonirbahok Sabha Onustito. Onustanot Sahitya Aru Loka Sanskritir Logot Jorito 11 Goraki Bishishto Byaktik Sambodhona Jonowa Hoy. Dudiniya Bornaidya Karjosuchire Onustito Hoy Ei Karjonirbahok Sabha. অসমত বহবাস কৰা বিভিন্ন জনগোষ্ঠীৰ উমৈহতীয়া মঞ্চ জনগোষ্ঠীয় সাংস্কৃতিক মঞ্চ অসমৰ কেন্দ্ৰীয় সমিতিৰ কাৰ্যনিৰ্বাহক সভা তথা বাক্সা জিলা সমিতিৰ প্ৰতিনিধি সভা দুদিনীয়া কাৰ্যসূচীৰে বাক্সা জিলাৰ খোৱাকপুৰ আৰু গোৰেশ্বৰত অনুষ্ঠিত হৈ যায় ফেব্ৰুৱাৰীত খোৱাকপুৰ অতিথিশালা দিনৰ 2 বজাৰ পৰা বাক্সা জিলা সমিতিৰ প্ৰতিনিধি সভা কেন্দ্ৰীয় পৰ্যবেক্ষকৰ উপস্থিতিত অনুষ্ঠিত হয় প্ৰতিনিধি সভাৰ সৈতে সংগতি ৰাখি বিশিষ্ট সাংবাদিক গ্ৰামৰ তালুকদাৰক সভাপতি তথা বিষ্ণুহৰণীয়া সাধাৰণ সম্পাদক ৰঞ্জিত ৰাজবংশী অজিত ৰাভাক উপসভাপতি হিচাপে লৈ বাক্সা জিলা সমিতিখন নতুনকৈ গঠন কৰা হয় ইয়াৰ পিছতে বিয়লি 3:30 পৰা কেন্দ্ৰীয় সমিতিৰ কাৰ্যকৰী সভাপতি দীপ্ত হেউজ গগৈৰ সঞ্চালনাত অনুষ্ঠিত কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সভাই অসমত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠীক একেলগে আগবঢ়াই নিয়াৰ ক্ষেত্ৰত কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰস্তাৱ গ্ৰহণ কৰে আনহাতে 28 ফেব্ৰুৱাৰীত গোৰেশ্বৰৰ বিষ্ণুৰাভা ভৱনত অনুষ্ঠিত হয় সম্বৰ্ধনা সভা আৰু অন্তৰংগ আলাপ অনুষ্ঠান কেন্দ্ৰীয় সমিতিৰ সভাপতি ৰেবকান্ত গগৈৰ সভাপতিত্বত তথা কেন্দ্ৰীয় সহকাৰী সম্পাদক বাবু ৰাভা হাকাচামে আঠধৰা অনুষ্ঠানত উপস্থিত থাকি বিশিষ্ট নাট্যকাৰ তথা মঞ্চৰ মুখ্য উপদেষ্টা পৃথ্বীৰাজ ৰাভাই নিজ ভাষণত বিশ্বৰ ইতিহাসৰ পৰা বহু ক্ষুদ্ৰ ক্ষুদ্ৰ জাতি জনগোষ্ঠী হেৰাই যোৱা বুলি উল্লেখ কৰি বিভিন্ন জনগোষ্ঠীৰ ৰীতি নীতি সংস্কৃতি সন্মান এইখন মঞ্চই প্ৰদান কৰা বুলি উল্লেখ কৰি সকলো জনগোষ্ঠী আগবাঢ়ি আহিলেহে এখন সুন্দৰ সমাজ সৃষ্টি হ'ব বুলি কয় সভাৰ সৈতে সংগতি ৰাখি সমাজ সংস্কৃতি জগতৰ হকে কাম কৰি অহা 11গৰাকীকৈ ব্যক্তিক্ৰমে নাগাৰা নামৰ বিশিষ্ট শিল্পী গৱেষক মেদিনী মোহন নাথ টংলাৰ সাংবাদিক তথা বিশিষ্ট কৌতুক শিল্পী বাপন চন্দ্ৰ শৰ্মা সাংস্কৃতিক কৰ্মী তথা চিকিৎসক চানচৌৰাং বসুমতাৰী কৃতি শিক্ষয়িত্ৰী গোলাপলতা গোস্বামী উদীয়মান অভিনেতা বেঞ্জামিন দৈমাৰী ৰাভা লোককৃষ্টি সাধক সোণৰাম ৰাভা বিশিষ্ট পৰিচালক লোকনাথ ডেকা লোকসংগীত শিল্পী পুৱাৰাম ৰাভা বাঁহীবাদক মনেশ্বৰ ৰাভা শিল্পী বশিষ্ঠ ডেকাক জনগোষ্ঠীয় সাংস্কৃতিক ঐক্য মঞ্চৰ তৰফৰ পৰা এখনি ফুলাম গামোচা জাপি মানপত্ৰ আদিৰে সম্বৰ্ধনা জনোৱা হয় অনুষ্ঠানৰ মাজতে স্থানীয় সুৰ সংগম বিদ্যালয় শৰণীয়া কছাৰী জনগোষ্ঠীৰ নৃত্য জনপ্ৰিয় বিহু শিল্পী ৰাজু বৰুৱাৰ বিহু গান ঢোল বাদনে আপ্লুত কৰি তোলে উপস্থিত প্ৰতিনিধিসকলক অনুষ্ঠানত উপদেষ্টা ৰবীন কুমাৰ গগৈ সাধাৰণ সম্পাদক প্ৰহ্লাদ মিলি উপসভাপতি ভকত তেৰণ মুখ্য সাংস্কৃতিক সম্পাদক ৰাজেন শৰ্মা আদিকে ধৰি কেন্দ্ৰীয় সমিতিৰ বহুকেইগৰাকী নেতাৰ লগতে স্থানীয় লোক উপস্থিত থাকে শংকৰ দাসৰ ৰিপৰ্ট নিউজ ষ্টাৰ 7